রাজ্যৰ চাৰিটা বিধানসভা সমষ্টিৰ উপনিৰ্বাচনৰ মাজত তিনিটা সমষ্টি দখল কৰিবলৈ সক্ষম হ'ল বিজেপি। কিন্তু বিজেপিয়ে তিনিটা সমষ্টি দখল কৰিছে যদিও বিজেপিৰ বাবে এয়া মুঠেই সুখৰ খবৰ হ'ব নোৱাৰে। বিজেপিৰ বাবে আটাইতকৈ ভয়ানক খবৰটো আহিছে সোণাৰীৰ পৰা। এই সোণাৰীৰ পৰা বিজেপিয়ে পূৰ্বে তপন গগৈক ব্যাপক হাৰত ভোটত জিকাই লৈ আহিছিল। লোকসভা নিৰ্বাচনত যোৰহাটৰ পৰা তপন গগৈ বিজয়ী হোৱাৰ অন্যতম কাৰণ আছিল সোণাৰী সমষ্টিত তেওঁৰ প্ৰভাৱ। কিন্তু সেইটো সমষ্টিৰ পৰা নবনীতা সন্দিকৈ যিদৰে জিকিব লাগিছিল সেইদৰে জিকিব নোৱাৰিলে। প্ৰায় 15,000 ভোটৰ ব্যৱধানত নবনীতা সন্দিকৈ বিজয়ী হৈছে। আচলতে নবনীতা সন্দিকৈ অথবা কংগ্ৰেছ পাৰ্টীৰ সুশীল চুৰী তীব্ৰ চিপ্ৰাংমৰ ৰাজনীতিৰ সন্মুখীন হৈছিল এই সমষ্টিটো। অভিযোগ মতে নবনীতা সন্দিকৈ যিদৰে তপন গগৈয়ে সহায় কৰিব লাগিছিল সেইদৰে তপন গগৈয়ে সহায় কৰা নাছিল, যাৰ পৰিণতি নবনীতা গগৈৰ ভোটৰ ব্যৱধান যথেষ্ট হ্ৰাস পাইছে। ঠিক একেদৰে সুশীল চৌৰীকো যিদৰে সমৰ্থন জনাব লাগিছিল শৰত বৰগতিকে সেইদৰে সহায় নকৰিলে শৰত বৰগতিক। সোণাৰীৰ ভোট বিন্যাস তথা ফলাফলৰ অন্তত এটা কথা স্পষ্ট হৈছে, অসমীয়া অধ্যুষিত অঞ্চলত যিদৰে নবনীতা সন্দিকৈয়ে ভোট পাব লাগিছিল সেইদৰে ভোট পোৱা নাই। নবনীতা সন্দিকৈয়ে ব্যাপক হাৰত ভোট পাইছে চাহ বাগিচাৰ পৰা। সুশীল চুৰী চাহ বাগিচাৰ সদস্য হ'ব পাৰে, চাহ জনগোষ্ঠীৰ পাৰ্টি হোৱা স্বত্তেও সুশীল চুৰীয়ে চাহ বাগিচাৰ পৰিৱৰ্তে অন্যান্য অঞ্চলৰ পৰাহে ভোট অধিক লাভ কৰিছে। আটাইতকৈ তাৎপৰ্যপূৰ্ণ কথা এই যে সোণাৰী সমষ্টিৰ প্ৰাক্তন বিধায়ক তথা সাংসদ তপন গগৈ নিজ পঞ্চায়তত বিজেপি প্ৰাৰ্থীতকৈ কংগ্ৰেছ প্ৰাৰ্থী অধিক ভোটত আগবাঢ়িছে। অৰ্থাৎ তপন গগৈ পঞ্চায়তত বিজেপি হাৰিছে। ইয়াতকৈ দুখৰ বিষয় একো হ'ব নোৱাৰে। কিন্তু প্ৰশ্ন হৈছে, মূল সুঁতিৰ অসমীয়াই বিজেপিৰ পৰা কমাত আঁতৰি আহিছে নেকি? আচলতে এটাৰ পিছত এটাকৈ নিৰ্বাচনত বিজয়ী হোৱা বিজেপি নেতৃত্বৰ মাজত অহংকাৰ ভাৱ দেখা গৈছিল। গেৰেণ্টি লৈছিল মূল সুঁতিৰ অসমীয়াই ভোট দিব তেওঁলোকক। কিন্তু শেহতীয়াভাৱে নুমলীগড় শোধানাগাৰৰ ব্যক্তিগতকৰণ, নাগৰিকত্ব সংশোধনী বিধেয়কৰ প্ৰসংগ তথা চৰকাৰৰ আৰ্থিক নীতিত মুঠেই সুখী নহয় মূল সুঁতিৰ অসমীয়াসকল, যাৰ ফলত অসমীয়া অধ্যুষিত অঞ্চলত পিছ পৰিবলগীয়া হৈছে বিজেপি। সুশীল চুৰী চিপ্ৰাংমৰা ৰাজনীতিৰ সন্মুখীন হৈছিল, সেই কথা স্পষ্ট। নবনীতা সন্দিকৈ দৰে একে অৱস্থাৰ সৃষ্টি হৈছিল সুশীল চুৰীৰো। সুশীল চুৰীয়ে যিটো ৱাৰ্ডক প্ৰতিনিধিত্ব কৰে সেই ৱাৰ্ডত তাৎপৰ্যপূৰ্ণভাৱে সুশীল চুৰীৰ তুলনাত বিজেপি পাৰ্টী নবনীতা সন্দিকৈ অধিক ভোটত আগবাঢ়ি গ'ল। ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তা আৰু সকলোৱে ক্ৰেডিট ল'ব পাৰে, কিন্তু এটা কথা মোৰ ভাল লাগিছে, নিজৰো এটা প্লেনিং থাকেতো, মানে মোৰ নিজৰ ৱাৰ্ডটোত মই জিকিছোঁ এতিয়ালৈকে, মানে আৰু কংগ্ৰেছৰ কেণ্ডিডেটৰ ৱাৰ্ডটোত জিকিছোঁ আৰু সেইটো মানে মই স্পেচিয়েলি এগৰাকীক দিছিলোঁ, তুমি মোক কিন্তু সেইটো চাবা, মই কিন্তু মানে কি 50-50 চান্স লৈছিলোঁ, কিন্তু সেইটোত জিকাৰ কাৰণে মোৰ এইটো মানে বিৰাট ভাল লাগিছে, মোৰ নিজৰটো আৰু তেওঁৰ ৱাৰ্ডটোত। নবনীতা সন্দিকৈ নিজ মুখেৰে স্বীকাৰ কৰিলে সুশীল চুৰী ৱাৰ্ডত তেওঁ অধিক ভোটত বিজয়ী হোৱাৰ আঁৰত দুজন ব্যক্তি আছে। সেই দুজন ব্যক্তি যে কংগ্ৰেছৰ সেয়া নিশ্চিত, সেই নাম ক'বলৈ অৱশ্যে অস্বীকাৰ কৰিছে নবনীতা সন্দিকৈয়ে। আপুনি কোৱা মতে সুশীল চুৰী যিটো আচলতে ৱাৰ্ডৰ পৰা তেওঁ প্ৰতিনিধিত্ব কৰিছিল সেই ৱাৰ্ডটো আপুনি বেছি ভোট পাইছে বুলি আপুনি ক'ব বিচাৰিছে? ৱাৰ্ডটোত আপুনি বেছি পাইছে আৰু বুথটোতো মানে মই পিছত ক'ম, দুগৰাকীয়ে মোক হেল্প কৰিছে যেন লাগিছে, কিন্তু মই আৰু এবাৰ তেওঁলোকৰ লগত কথা পাতি আপোনালোকক জনাম। বিজেপিৰ লগত ক্ৰমাত আহিছে চাহ বাগিচাৰ ভোট, কিন্তু এই কথাও স্পষ্ট, কেৱল চাহ বাগিচাৰ ভোটৰ ওপৰত নিৰ্ভৰ কৰিলে বিজেপিৰ অৱস্থা ভৱিষ্যতে বৰ সুখৰ নহ'ব। ব্যুৰো ৰিপৰ্ট DY365।